নমস্কাৰ এনিফাৰ 24 চাই থকাৰ বাবে ধন্যবাদ এটা ভাল খবৰৰ সৈতে মই মনিখা যেটো বহুদিনীয়া দীৰ্ঘদিনীয়া এটা অপেক্ষাৰ অন্ত পৰিল আৰু ভাৰতীয় ক্ৰিকেট দলত নাম সাঙুৰ খাইছে অসম সন্তান ৰিয়ান পৰাগৰ আৰু জিম্বাবুৱেৰ বিৰুদ্ধে টি-20 সিৰিজ খেলিব অসম সন্তান ৰিয়ান পৰাগে যেটো এতিয়া সমগ্ৰ ৰাজ্যবাসী উৎফুল্লিত হৈছে যেটো ভাৰতীয় ক্ৰিকেট দলত নাম সাঙুৰ খাইছে অসম সন্তান ৰিয়ান পৰাগৰ এই মুহূৰ্তত সেই ভাল খবৰ জনাইছে এনিফাৰ 24ৰ দৰ্শকসকলক অন্ত পৰিল দীৰ্ঘদিনীয়া অপেক্ষাৰ ভাৰতীয় ক্ৰিকেট দলত স্থান লাভ অসম সন্তান ৰিয়ান পৰাগৰ জিম্বাবুৱেৰ বিৰুদ্ধে টি-20 সিৰিজ খেলিব ৰিয়ান পৰাগে আৰু জিম্বাবুৱেৰ হাৰাৰেত অনুষ্ঠিত হ'ব টি-20ৰ পঞ্চমখন মেচ যিটো 6-14 জুলাইলৈ অনুষ্ঠিত হ'ব ভাৰত জিম্বাবুৱেৰ মেচখন আৰু টি-20ৰ 15জনীয়া দল ঘোষণা কৰিছে BCCI শুভমন গিলে নেতৃত্ব দিব ভাৰতীয় দলক ৰিয়ান পৰাগৰ স্থান লাভত এতিয়া উৎফুল্লিত হৈছে ৰাজ্যবাসী যিটো দীৰ্ঘদিনীয়া অপেক্ষাৰ অন্ত পৰিছে আৰু ভাৰতীয় ক্ৰিকেট দলত নাম সাঙুৰ খাইছে অসম সন্তান ৰিয়ান পৰাগৰ সমগ্ৰ ৰাজ্যবাসী উৎফুল্লিত হৈছে যিটো ভাৰতীয় ক্ৰিকেট দলত নাম সাঙুৰ খাইছে অসম সন্তান ৰিয়ান পৰাগৰ এটা দীৰ্ঘদিনীয়া অপেক্ষাৰ অন্ত পৰিল বুলি ক'ব পাৰি আৰু ভাৰতীয় ক্ৰিকেট দলত নাম সাঙুৰ খাইছে অসম সন্তান ৰিয়ান পৰাগৰ জিম্বাবুৱেৰ বিৰুদ্ধে ভাৰতীয় দলত ৰিয়ান পৰাগৰ সৈতে আৰু কোন কোন আছে আৰু শুভমন গিলক জিম্বাবুৱেৰ শৃংখলাত অধিনায়কৰ দায়িত্ব দিয়া হৈছে লগতে শুভমন গিলৰ লগতে আছে অভিষেক শৰ্মা ৰিংকু সিং সঞ্জু ছেমছন ধ্ৰুৱ জুৱেল নীতিশ ৰেড্ডি মুকেশ কুমাৰ তুষাৰ দেশপাণ্ডেৰ নাম 15জনীয়া তালিকাত অন্তৰ্ভুক্ত কৰা হৈছে বহুদিনীয়া অপেক্ষাৰ অন্ত পৰিছে আৰু অপেক্ষাৰ অন্তত ভাৰতীয় ক্ৰিকেট দলত স্থান লাভ কৰিছে অসম সন্তান ৰিয়ান পৰাগে জিম্বাবুৱেৰ বিৰুদ্ধে টি-20 সিৰিজ খেলিব ৰিয়ান পৰাগে আৰু জিম্বাবুৱেৰ হাৰাৰেত অনুষ্ঠিত হ'ব টি-20ৰ পঞ্চমখন মেচ যিটো 6-14 জুলাইলৈ অনুষ্ঠিত হ'ব ভাৰত জিম্বাবুৱেৰ মেচখন আৰু টি-20ৰ 15জনীয়া দল ইতিমধ্যে ঘোষণা কৰিছে BCCI শুভমন গিলে নেতৃত্ব দিব ভাৰতীয় দলটোক আৰু ৰিয়ান পৰাগৰ স্থান লাভত উৎফুল্লিত হৈছে এতিয়া সমগ্ৰ ৰাজ্যবাসী এটা ৰাজ্যবাসীৰ বাবে এটা ভাল খবৰ বুলি ক'ব পাৰি দীৰ্ঘদিনীয়া এটা অপেক্ষাৰ অন্ত পৰিছে আৰু ভাৰতীয় ক্ৰিকেট দলত স্থান লাভ কৰিছে অসম সন্তান ৰিয়ান পৰাগে জিম্বাবুৱেৰ বিৰুদ্ধে টি-20 সিৰিজ খেলিব ৰিয়ান পৰাগ অসম সন্তান ৰিয়ান পৰাগে জিম্বাবুৱেৰ বিৰুদ্ধে টি-20 সিৰিজ খেলিব যিটো 6-14 জুলাইলৈ অনুষ্ঠিত হ'ব ভাৰত জিম্বাবুৱেৰ মেচখন আৰু তাতে শুভমন গিলে নেতৃত্ব দিব ভাৰতীয় দলটোক এতিয়া ৰিয়ান পৰাগৰ স্থান লাভত উৎফুল্লিত হৈছে সমগ্ৰ ৰাজ্যবাসী এনিভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা জুবিনৰ গানে কি আনে অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে সকলোকে মৰম জনাইছোঁ সকলোৱে আহক ইয়াত অংশগ্ৰহণ কৰক থেংক ইউ ভেৰি মাছ লাভ ইউ